ছাত্র ছাত্রী সকল, অনুশীলনী 7.1 আৰম্ভ কৰাৰ আগতে দুটামান দৰকাৰী কথা জানি লওঁ আহাচোন। ত্ৰিভুজ ABC সৰ্বাংগ হ'ব ত্ৰিভুজ BEF। আমি ত্ৰিভুজ ABC সৰ্বাংগ হ'ব ত্ৰিভুজ EFD বুলি লিখিব নোৱাৰো, অৰ্থাৎ আমি কেতিয়াও দুটা ত্ৰিভুজৰ ক্ৰম সলনি কৰি আমি সৰ্বাংগ সমতা লিখিব নোৱাৰো। যেতিয়া দুটা ত্ৰিভুজ সৰ্বসম হয়, ত্ৰিভুজ দুটাৰ অনুৰূপ অংশবোৰো পৰস্পৰ সমান হয়, আৰু আমি লিখোঁতে সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশবোৰ অৰ্থাৎ ইংৰাজীত কৰেস্পণ্ডিং পাৰ্টছ অফ কংগুৰেণ্ট ট্ৰায়াংগলছৰ পৰিৱৰ্তে সংক্ষেপে আমি CPCT বুলি লিখো। আহাচোন আমি আজি অনুশীলনী 7.1ৰ কুৱেশ্যন নাম্বাৰ 1-2ৰ সমাধান কৰো। কুৱেশ্যন নাম্বাৰ 1-2ত কৈছে যে চতুৰ্ভুজৰ ACBDত AC ইকুৱেল টু AD আৰু ABয়ে কোণ এক সমদ্বিখণ্ডিত কৰিছে। দেখুওৱা যে ত্ৰিভুজ ABC সৰ্বাংগ সম ত্ৰিভুজ ABD। BC আৰু BD সম্পৰ্কে তুমি কি কবা? তোমালোকে দেখিছা ইয়াত এটা চিত্ৰ আছে, চিত্ৰটোত চতুৰ্ভুজ এটা অঁকা আছে। চতুৰ্ভুজটো হৈছে ACBD আৰু আমাক প্ৰশ্নমতে দিয়া আছে যে চতুৰ্ভুজ ACBDৰ AC বাহুডাল AD বাহুডালৰ লগত সমান আৰু ABয়ে কোণ এক সমদ্বিখণ্ডিত কৰিছে। গতিকে আমি প্ৰথম লিখি ল'ম যে আমাক কি দিয়া আছে আৰু আমি কি প্ৰমাণ কৰিব লাগে। গতিকে আমি প্ৰথম লিখি ল'ম যে দিয়া আছে, কি দিয়া আছে আমাক, যে দিয়া আছে ACBD চতুৰ্ভুজৰ ACBD চতুৰ্ভুজৰ কি দিয়া আছে, AC ইকুৱেল টু AD দিয়া আছে, নহয়নে? আৰু কি দিয়া আছে, আৰু ABয়ে কোণ এক সমদ্বিখণ্ডিত কৰিছে, নহয়নে? সমদ্বিখণ্ডিত কৰিছে। আমি প্ৰমাণ কি কৰিব লাগে, যে আমি প্ৰমাণ কৰিব লাগে যে ত্ৰিভুজ ABC সৰ্বাংগ সম ত্ৰিভুজ ABD বুলি আমি প্ৰমাণ কৰিব লাগে, নহয়নে? তাৰপিছত আমি কি কৰিম, এতিয়া আমি প্ৰমাণলৈ যাম। আমি প্ৰমাণটো কেনেকৈ কৰিম, আমি চতুৰ্ভুজটোত দেখিছো যে ইয়াত দুটা ত্ৰিভুজ আছে, এটা ত্ৰিভুজ হৈছে ABC ত্ৰিভুজ আৰু ইটো হৈছে ABD ত্ৰিভুজ। এই ত্ৰিভুজ দুটা সৰ্বাংগ সম বুলি প্ৰমাণ কৰিবৰ কাৰণে আমি আগতে যিকেইটা চৰ্ত পাই আহিছিলো, সৰ্বাংগ সমতাৰ চৰ্ত, তাৰে যিকোনো এটাৰ মতে আমি এই ত্ৰিভুজ দুটা সৰ্বাংগ সম বুলি প্ৰমাণ কৰিব লাগিব। গতিকে প্ৰথমতে আমি লিখি লওঁ যে আমি ত্ৰিভুজ দুটাত আমি কি কি একে পাইছো, নহয়নে? আমি লিখি লওঁ যে ত্ৰিভুজ ABC আৰু ত্ৰিভুজ ABD, ABDত আমি কি কি একে পাইছো চোৱাচোন। ABCত আমি কি পালো, AC, হয়নে? আকৌ ABD ত্ৰিভুজত AD যিটো আমাক দিয়া আছে, আমি লিখি লওঁ যে AC ইকুৱেল টু AD। কাষত আমি লিখিব লাগিব যে দিয়া আছে আমাক, নহয়নে? তাৰপিছত আৰু কি দিয়া আছে, যে কোণ এক AB বাহুডালে সমদ্বিখণ্ডিত কৰিছে। সমদ্বিখণ্ডিত কৰা মানে কোণ এটোক AB বাহুডালে দুটা ভাগত সমানে ভাগ কৰিছে, গতিকে কোণ BAC কোণ BAD সমান হ'ব। গতিকে আমি লিখিম যে, ইয়াত লিখিম যে কোণ BAC সমান কোণ BAD। কিয় লিখিম, যিহেতু AB ডাল কোণ এৰ সমদ্বিখণ্ডক, নহয়নে? তাৰপিছত আমি চাম আৰু কি মিলিছে এই দুটা ত্ৰিভুজৰ, চোৱাচোন ABডাল সাধাৰণ বাহু, নহয়নে? ABডাল দুইটা ত্ৰিভুজৰে বাহু, ABCৰো বাহু, আকৌ ABDৰো বাহু। গতিকে আমি লিখিব পাৰো যে ABডাল হৈছে সাধাৰণ বাহু, তাৰমানে AB সমান AB। কাষত লিখিম আমি সাধাৰণ বাহু। গতিকে কোনটো চৰ্তমতে ত্ৰিভুজ দুটা সৰ্বাংগ সম হ'ব, আমি কি পালো যে দুডাল বাহু আৰু তাৰ মাজৰ কোনটো সমান, দুডাল বাহু আৰু মাজৰ কোনটো সমান হলে তাৰমানে চৰ্তটো হ'ব বাকুবা, নহয়নে? গতিকে বাকুবা চৰ্তমতে ত্ৰিভুজ ABC সৰ্বাংগ সম
ত্ৰিভুজ এ বি ডি কাষত আমি লিখিম চৰ্তটো কি বাহু কোন বাহু মানে চৰ্ত বাকু বা চৰ্ত মতে নহয়নে এতিয়া যেতিয়া ত্ৰিভুজ দুটা সৰ্বাংগ সম হল তেতিয়াহলে আমি জানো যে যদি দুটা ত্ৰিভুজ সৰ্বাংগ সম হয় তেতিয়াহলে সিহঁতৰ অনুৰূপ অংশবোৰো সৰ্বাংগ সম হয় গতিকে আমি লিখিব পাৰিম কি বুলি লিখিব পাৰিম যে এতেকে ইয়াৰ পৰা আমি কি দেখিলো যে বি চি আৰু বি ডি সম্পৰ্কে সুধিছে গতিকে আমি দেখিলো যে বি চি সমান বি ডি হব কিয় হব কাৰণ সৰ্বাংগ সম ত্ৰিভুজৰ অনুৰূপ অংশবোৰো সৰ্বাংগ সম নহয়নে গতিকে আমি কি বুলি লিখিম এতেকে বি চি সমান বি ডি কাষত আমি লিখি দিম চি পি চি টি মতে নহয়নে চি পি চি টি মতে মানে কৰেছপণ্ডিং পাৰ্ট অফ কংগ্ৰুৱেণ্ট ট্ৰায়াংগলছ আমি এতিয়া অনুশীলনী 7.1 কুৱেশ্যন নাম্বাৰ 3 কৰো আহা 3 কি দিয়া আছে চোৱাচোন এডাল ৰেখাখণ্ড এ বিলৈ টনা এ ডি আৰু বি চি হৈছে দুডাল সমান লম্ব দেখুওৱা যে চি ডিয়ে এ বিক সমদ্বিখণ্ডিত কৰে অৰ্থাৎ সমানে দুভাগ কৰে গতিকে সমাধান কৰিবৰ কাৰণে আমি প্ৰথমতে কি কৰিম যে আমি প্ৰথমতে লিখি ল'ম যে আমাক কি দিয়া আছে গতিকে আমি প্ৰথমতে লিখিম যে দিয়া আছে কি দিয়া আছে আমাক দিয়া আছে এ বি লৈ টনা এ ডি আৰু বি চি দুডাল সমান লম্ব নহয়নে তাৰপিছত লিখিম আমাক কি দেখুৱাব লাগে আমি দেখুৱাব লাগে যে দেখুৱাব লাগে যে বা প্ৰমাণ কৰিব লাগে যে চি ডিয়ে এ বিক সমদ্বিখণ্ডিত কৰে অৰ্থাৎ আমি কি দেখুৱাব লাগে চি ডিয়ে যদি এ বিক সমদ্বিখণ্ডিত কৰে তাৰমানে আমি দেখুৱাব লাগে অ এ ইকুৱেল টু অ বি অৰ্থাৎ আমি দেখুৱাব লাগে অ এ ইকুৱেল টু অ বি এতিয়া আমি কি কৰিম যে ইয়াত দুটা ত্ৰিভুজ দেখিছা তোমালোকে এই ত্ৰিভুজ দুটা আমি প্ৰথমতে সৰ্বাংগ সম বুলি প্ৰমাণ কৰিম ত্ৰিভুজ দুটা আমি কি ল'ম প্ৰথমতে আমি লিখি লওঁ ইয়াত আমি এতিয়া প্ৰমাণ যিহেতু কৰিম আমি প্ৰমাণ বুলি লিখি লওঁ তাৰপিছত লিখো যে দুটা ত্ৰিভুজ অৰ্থাৎ অ এ ডি আৰু অ বি চি ত্ৰিভুজ অ এ ডি আৰু ত্ৰিভুজ অ বি চিত কি একে আমি লিখি লওঁ প্ৰথমতে আমি লিখি লওঁ যে ইয়াত কি দি থোৱা আছে দি থোৱা আছে যে এ ডি ইকুৱেল টু বি চি কাষত লিখিম আমি যে আমাক দিয়া আছে তাৰপিছত আৰু আমি চাওঁ যে এ ডি আৰু বি চি হৈছে দুডাল লম্ব যদি এই দুডাল লম্ব হয় গতিকে এই কোণ দুটা কি হ'ব 90 ডিগ্ৰী হ'ব নহয়নে অ এ ডি কোণটো আৰু অ বি চি কোণটো 90 ডিগ্ৰী হ'ব যিহেতু এ ডি আৰু বি চি হৈছে এ বিৰ ওপৰত লম্ব গতিকে আমি কি লিখিব পাৰোঁ যে কোণ অ এ ডি সমান কোণ অ বি চি আমি লিখিব পাৰোঁ সমান 90 ডিগ্ৰী যিহেতু এ ডি আৰু বি চি লম্ব নহয়নে তাৰপিছত আৰু কি একে হ'ব পাৰে চোৱাচোন এই কোণ দুটা একে হ'ব এই কোণ দুটা হৈছে বিপ্ৰতীপ কোণ আমি আগতে বিপ্ৰতীপ কোণ পাই আহিছো যে দুডাল ৰেখাই কটাকটি কৰিলে বিপ্ৰতীপ কোণ উৎপন্ন হয় গতিকে ইয়াত দেখিছা যে এ বি আৰু চি ডিয়ে কটাকটি কৰাৰ ফলত বিপ্ৰতীপ কোণ উৎপন্ন হৈছে বিপ্ৰতীপ কোণবোৰ সদায় সমান গতিকে এই বিপ্ৰতীপ কোণ কি কি হ'ব ত্ৰিভুজ অ এ ডিত বিপ্ৰতীপ কোণ হ'ব এ অ' ডি আৰু অ' বি চি ত্ৰিভুজত বিপ্ৰতীপ কোণ হ'ব বি অ' চি কোণ দুটা সমান হ'ব নহয়নে আমি লিখো এতিয়া যে কোণ এ অ' ডি ইকুৱেল টু এ অ' ডি ইকুৱেল টু কোণ বি অ' চি এইকেইটা হৈছে বিপ্ৰতীপ কোণ এতিয়া আমি চৰ্ত যিকোনো এটা চৰ্ত আমি পাই গলো নহয়নে আমি কি পালো যে সৰ্বাংগ সমতাৰ চৰ্ত আমি কোনটো পালো যে এডাল বাহু
সমান এডাল বাহুৰ লগত আৰু এ কোনটো বি কোনটো এ কোনটোৰ লগত সমান আকৌ ঠিক তেনেকে এ অ ডি কোনটো বি অ সি কোনৰ লগত সমান তাৰমানে দুটা কোণ সমান আৰু এডাল বাহু সমান কিন্তু মন কৰিবা যে বাহুডাল কোণ দুটাৰ মধ্যৱৰ্তী বাহু নহয় গতিকে আমাৰ শর্তটো কি হ'ব কু কু বা যদি এই বাহুডাল ইয়াৰ মধ্যৱৰ্তী বাহু হ'লহেঁতেন তেতিয়াহ'লে হ'লহেঁতেন কু বা কু শর্ত এতিয়া যিহেতু মধ্যৱৰ্তী নহয় গতিকে আমাৰ কি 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 হ'ব শর্তটো কু কু বা গতিকে কি লিখিব পাৰো যে ত্ৰিভুজ ও এ ডি সৰ্বাংগ সম ত্ৰিভুজ ও বি সি শর্তটো হ'ব কু কু বা শর্ত মতে আৰু যেতিয়া ত্ৰিভুজ দুটা সৰ্বাংগ সম হ'ল তেতিয়াহ'লে আমি জানো যে অনুৰূপ অংশবোৰ সমান গতিকে কি হ'ব ও এ ইকুৱেল টু ও বি এতেকে ও এ ইকুৱেল টু ও বি কাষত আমি লিখিব লাগিব যে চি পি চি টি মতে এতিয়া ও এ ইকুৱেল টু ও বি মানে হৈছে কি আমাক যিটো প্ৰমাণ কৰিবলৈ দিছিলে আমি পাই গলো ও এ ইকুৱেল টু ও বি মানে হৈছে চি ডি এ এ বিক সমদ্বিখণ্ডিত কৰে গতিকে আমি লিখি দিওঁ যে অৰ্থাৎ চি ডি এ এ বিক সমদ্বিখণ্ডিত কৰে গতিকে যি প্ৰমাণ কৰিবলৈ দিছিলে আমি প্ৰমাণ কৰা হৈ গ'ল আমি এতিয়া কুৱেশ্যন নম্বৰ ছিক্সৰ সমাধান কৰোঁচোন আহা কুৱেশ্যন নম্বৰ ছিক্সত দিয়া আছে যে তলৰ চিত্ৰত এ চি ইকুৱেল টু এ ই এ বি ইকুৱেল টু এ ডি আৰু কোন বি এ ডি ইকুৱেল টু কোন ই এ চি দেখুওৱা যে বি চি ইকুৱেল টু ডি ই তোমালোকে চিত্ৰটো দেখিছা এই চিত্ৰটো দেখাত এনেকুৱা লাগিছে যেন ইয়াত কেইবাটাও ত্ৰিভুজ আছে আমি আচলতে কোন দুটা ত্ৰিভুজ সৰ্বাংগ সম বুলি প্ৰমাণ কৰিম তোমালোকে চাবা যে আমাক প্ৰমাণ কৰিবলৈ কি দিছে যে বি চি ইকুৱেল টু ডি ই বি চি আৰু ডি ই বাহু কোন দুটা ত্ৰিভুজত আছে প্ৰথম উলিয়াই লোৱা বি চি বাহুডাল থকা ত্ৰিভুজটো হৈছে এ বি চি ত্ৰিভুজ আৰু ডি ই বাহুডাল থকা ত্ৰিভুজটো হৈছে এ ডি ই ত্ৰিভুজ গতিকে আমি সৰ্বাংগ সম বুলি প্ৰমাণ কৰিবলগীয়া ত্ৰিভুজ দুটা ল'ম এ বি চি ত্ৰিভুজ আৰু এ ডি ই ত্ৰিভুজ নহয়নে এতিয়া বাকী বাহু দুডাল দুডাল সমান বুলি ইয়াত দিয়াই আছে কোন দুটাও সমান বুলি দিয়া আছে কিন্তু কোন দুটাৰ ক্ষেত্ৰত আমি দেখিছো যে কোন দুটা আধৰুৱা হৈ আছে কাৰণ বি এ চি ত্ৰিভুজৰ কাৰণে আমাক কোনটো লাগিব বি এ চি কিন্তু ইয়াত আমাক দিয়া আছে কোন বি এ ডি অকণমান অংশ দেখিছানে তোমালোকে য'ত নেকি মই সেউজীয়া চিনটো দিয়া নাই দেখিছানে গতিকে এই অংশ কোণৰ এই অংশকণ আমি ইয়াত কোণটোত অন্তৰ্ভুক্ত কৰিব লাগিব তেতিয়াহে আমি সম্পূৰ্ণ কোণ অৰ্থাৎ বি এ চি কোণটো পাম ঠিক তেনেকে ইটো ত্ৰিভুজতো এ ডি ই ত্ৰিভুজতো আমাক কোণটো দিয়া আছে ই এ চি কোণ নহয়নে ই এ চি কোণটো দিয়া আছে কিন্তু আমাক লাগিব ই এ ডি কোণটো গতিকে আমি যদি দুইটা পক্ষতে আমি ডি এ চি কোণটো যদি যোগ কৰি দিওঁ তেতিয়াহ'লে কি হ'ব আমাৰ কোণ দুটা সম্পূৰ্ণ হ'ব আৰু আমি সৰ্বাংগ সম বুলি ত্ৰিভুজ দুটা প্ৰমাণ কৰিব পাৰিম গতিকে আমি প্ৰথম লিখি লওঁ যে আমাক কি দিয়া আছে যে আমাক দিয়া আছে কি দিয়া আছে এ চি ইকুৱেল টু এ ই এ বি ইকুৱেল টু এ ডি আৰু দিয়া আছে কোণ বি এ ডি ইকুৱেল টু কোণ ই এ চি বুলি দিয়া আছে এতিয়া আমি যদি এই বি এ ডি ইকুৱেল টু ই এ চিৰ দুই পক্ষতে যদি কোণ ডি এ চিটো যোগ কৰি দিওঁ তেতিয়াহ'লে আমি কি পাম চোৱাচোন কোণ বি এ ডিৰ লগত আমি কোণ ডি এ চি যোগ কৰিলোঁ এইফালে কোণ ই এ চিৰ লগত আমি কোণ ডি এ চি যোগ কৰিলোঁ গতিকে আমি কিমান পাম বি এ ডিৰ লগত আমি ডি এ চি যোগ কৰিলত আমি পাম বি এ চি কোণ নহয়নে কোণ বি এ চি পাম আকৌ এইফালে চোৱাচোন ই এ চিৰ লগত ডি এ চি যোগ কৰিলে পাম আমি ই এ ডি কোণ ই এ ডি কোণ পাম এইটো আমি ইকুৱেশ্যন নাম্বাৰ ওৱান দিলোঁ এতিয়া আমি ত্ৰিভুজ দুটা লওঁ যে ত্ৰিভুজ আমি কি বুলি লওঁ এ বি চি আৰু ত্ৰিভুজ ইটো ত্ৰিভুজ কি হ'ব ত্ৰিভুজ এ ডি ই কি কি দিয়া আছে লিখি লোৱা এ চি ইকুৱেল টু এ ই এ বি ইকুৱেল টু এ ডি দুইটা মিলাই মই লিখিছোঁ যে আমাক এয়া দিয়া আছে তাৰপিছত কোণ বি এ চি ইকুৱেল টু কোণ ই এ
ডি নহয়নে আমি এটো লিখিম যে আমি ইকুয়েশন নাম্বাৰ ওৱানৰ পৰা পাইছো তাৰমানে কি হল আমি কি সৰ্বাংগ সমতাৰ সত্যমতে আমি পালো যে আমি দুটা কোণ পালো নহয়নে আৰু কি পালো দুটা দুডাল বাহু পালো আৰু এটা কোণ পালো হয়নে এই দুডাল বাহু আৰু তাৰ মাজৰ কোণটো তাৰমানে আমি কি সৰ্বাংগ সমতাৰ বিধি পালো বাকু বা সৰ্বাংগ সমতাৰ বিধি মতে ত্ৰিভুজ দুটা সৰ্বাংগ সম গতিকে ত্ৰিভুজ এ বি চি সৰ্বাংগ সম ত্ৰিভুজ এ ডি ই বা কু বা চৰ্ত মতে ত্ৰিভুজ দুটা সৰ্বাংগ সম আৰু যদি আমি জানো যে দুটা ত্ৰিভুজ সৰ্বাংগ সম হয় তেতিয়াহলে চি পি চি টি মতে কি হব বি চি ইকুৱেল টু ডি ই হব আমি লিখিলো যে চি পি চি টি মতে